এইখিনিক আজি ভেকচিন কৰি আছোঁ ৰাণীখেত ভেকচিন, যিটো ফাৰ্ষ্ট ড'জ F1, তাৰে অলপ চকুত এটুপকৈ দিব লাগে আৰু 7 দিন বয়সত দিব লাগে কমপ্লিট। আজি ভেকচিন কৰি মনে কৰিল ভেকচিনটো কেনেকৈ মিক্সিং কৰিব বা ভেকচিনটো ভাল নে বেয়া কেনেকৈ গম পাব সেই বিষয়ে কমপ্লিট আজি এই ভিডিঅ'। মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু ভিডিঅ'টো এটা লাইক কৰিব আৰু মোৰ চেনেলত যদি নতুন তেতিয়া মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ এইটো হৈছে ৰাণীখেত ভেকচিন, তো 100 ড'জ ৰাণীখেত ভেকচিন, যিটো ফাৰ্ষ্ট F1 বুলি কয়। আৰু এইখিনি পানী, ইয়াৰ লগত যিখিনি পানী আহে 4 ml। আপোনালোকৰ ভেকচিন ভাল নে বেয়া এইটো আমি পানীখিনি আগত চিৰিঞ্জত সোমাই ল'ম। আৰু আপোনালোকে এইখিনি যাতে গৰম নহয় ঠাণ্ডাতে ৰাখিব লাগিব। দেখা পাইছে ইয়াত বৰফ আছে মোৰ এইটো টেমাত, মানে য'ৰ পৰা ভেকচিন আনিছোঁ তাৰে পৰা এইখিনি বৰফ দি দিছে যাতে হাতে গৰমত বেয়া নহয়। বেয়া হ'লে আপোনালোকৰ কোনো কামত নাহে ভেকচিন। তো এইখিনি আমি আগতে পানীখিনি এটা চিৰিঞ্জত সোমাই ল'ম। এইখিনি ভেকচিন, তো ইয়াত ফুটা আছে আগৰ পৰাই। অকল ভেকচিন ভাল নে বেয়া এইটো জানিবলৈ আমি পানীখিনি আগত চিৰিঞ্জত সোমাই ল'ম। তাৰপিছত যদি পানীখিনি অট'মেটিক টানি লয় ভেকচিনৰ বটলটোৱে অট'মেটিক যদি টানি লয় তেতিয়াহ'লে ভেকচিনটো 100% ভাল আছে, বেয়া নাই। আৰু যদি অট'মেটিক টানি নলয় তেতিয়াহ'লে ভাবিব ভেকচিনটো বেয়া আছে, কোনো কামত নাহে, সেইটো ভেকচিন কৰি কোনো কামত নাহে, আপোনালোকে ৰিটাৰ্ণৰ ভেকচিন আনিব লাগিব। তো মই এইখিনি পানী কম হৈছে আৰু অলপমান পানী ল'লোঁ, পিছত আৰু পানীৰ লগত মিহলাই ল'ব লাগিব। এইখিনি চাম আমি যে অট'মেটিক টানি লয় নে নলয়। যদি অট'মেটিক টানি লয় তেতিয়াহ'লে ভাল আছে, আৰু অট'মেটিক টানি ল'লে এইখিনিটো বেয়া। তো দেখা পাইছে অট'মেটিক টানি লৈছে কমপ্লিট, 100% টানি লৈছে। তো ভেকচিন 100% ভাল আছে, কোনো ধৰণৰ বেয়া নহয়। এইখিনি আমি বহুত ভালদৰে মিহলাই ল'ম। আপোনালোকৰ বৰ্তমান সময়ত ভেকচিন কৰাটো বহুত গুৰুত্বপূৰ্ণ। যদি ভেকচিন নকৰে ঠাণ্ডাৰ দিন এনেই বহুত বেমাৰ আজাৰ হৈ যায়। তো ঠাণ্ডাৰ দিনত যাতে বেমাৰ আজাৰ নহয় সেইকাৰণে ভেকচিন কৰিব লাগিব আৰু ব্ৰিডিংটো ঠিকমতে কৰিব লাগিব। ব্ৰিডিং বেয়া হ'লে বেমাৰ হৈ যাব। এইখিনি আমি ভালদৰে মিহলাই ল'ম আৰু ভালদৰে মিহলাই লৈ এইখিনি ৰিটাৰ্ণ আৰু এই বটলত মিলাই ল'ম। নহ'লে এইখিনি কমপ্লিট আৰু ৰিটাৰ্ণ চিৰিঞ্জত লৈ আমি আৰু এই বটলটোত যিখিনি পানী আছে তাৰ লগত কমপ্লিট মিহলাই দিম। এইখিনি লোৱা হৈছে 100%, আৰু এতিয়া আমি ইয়াৰ লগত কমপ্লিট মিহলাই ল'ম। ইয়াৰ মাজত যাৰো বেলেগ আৰু ভেকচিনৰ পানীখিনি আছে এইখিনিৰ লগত কমপ্লিট মিহলাই ল'ম। আৰু বন্ধুসকল, যদি আপোনালোকে ডেইলি ভিডিঅ' পাবলৈ বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, তেতিয়াহ'লে ডেইলি ভিডিঅ' পাব। আৰু যদি কিবা গুৰুত্বপূৰ্ণ প্ৰব্লেম থাকে আপোনালোকৰ তেতিয়াহ'লে মোক কল কৰিব পাৰে। ডিচক্ৰিপশ্যনত মোৰ ফোন নম্বৰ দিয়া আছে, মই ভিডিঅ'টো নম্বৰটো দিয়া আছে, কিবা অসুবিধা হ'লে মোক কল কৰিব। এইখিনি আমি এতিয়া আমাৰ ভেকচিনখিনি হৈ গ'ল, আমি ৰিটাৰ্ণ আৰু বৰফত ৰাখি দিলোঁ। এতিয়া আমি পোৱালিখিনি ধৰিম, ধৰি এটা এটাকৈ ভেকচিন কৰিম। তো আমি ফাৰ্ষ্ট প্ৰথম চকুত দিম, মানে অকল যিকোনো এটা চকুতহে দিম, মানে যাতে নেক্সট টাইম আৰু নেক্সট চকুত দিব পাৰোঁ। এতিয়া বৰ্তমান আমি ৰাইট চকুত দি আছোঁ, ৰাইট চকুত দি আছোঁ, এইটো দিয়াৰ লগে লগে চব অট'মেটিক ভেকচিনটো ভিতৰত টানি ল'ব। এয়া টানি লৈছে ভিতৰত, এনেকৈ সম্পূৰ্ণ আমি ভেকচিন কৰিম। আপোনালোকেও ভেকচিন কৰিব যদি আপোনালোকৰ পলিট্ৰি ফাৰ্ম আছে। ভেকচিন নকৰাকৈ পোৱালি নবহিব, বৰ্তমান এনেই ঠাণ্ডাৰ সময়, কিবা প্ৰব্লেম হৈ যাব পাৰে। নহ'লে যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু কিবা প্ৰব্লেম হ'লে মোক কমেণ্ট কৰি জনাব, মোৰ হোৱাটছআপ নম্বৰ আছে, হোৱাটছআপ কৰিব, আৰু বেছি ইমাৰ্জেঞ্চি হ'লে মোক কল কৰিব। ধন্যবাদ।